হেই গাইজ, ৱেলকাম টু এডুকেশ্যন ফৰ ইউ। এডুকেশ্যন ফৰ ইউলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' গাইজ, আজি আমি ডিছকাছ কৰিবলৈ ওলাইছোঁ আসাম ডিউৰিং ব্ৰিটিছ পিৰিয়ড, ব্ৰিটিছৰ সময়ত অসমখন কেনেকুৱা আছিল, সেই বিষয়ে আমি আজি আলোচনা কৰিম। আৰু আজি আমাৰ ভিডিঅ'টোত আমি যিখিনি লিখি আনিছোঁ সেইখিনি অসমীয়া ভাষাতে লিখিছোঁ, কাৰণ বহুতে ৰিকুৱেষ্ট কৰিছিলে অসমীয়াত লাগে ভিডিঅ', অসমীয়াত লাগে। চ' আমি সেইকাৰণে অসমীয়াত লিখি আনিছোঁ, কিন্তু আগলৈ আমি ভিডিঅ'বোৰ ইংলিছতে টাইপ কৰিম আৰু অসমীয়াত বুজাই বুজাই গৈ থাকিম আগতে যেনেদৰে কৰিছিলোঁ। চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পাব। এতিয়া আৰম্ভ কৰিবলৈ ওলাইছোঁ। চ' 1765 চনৰ পৰা ইংৰাজে অসমৰ লগত বাণিজ্যিক সম্বন্ধ স্থাপন কৰিবলৈ বিচাৰে, কিন্তু পোনপ্ৰথমে 1779 চনতহে সেই সম্বন্ধ ঘটে। বেপাৰৰ প্ৰধান বস্তু আছিল সেই সময়ত লোণ বা নিমখ। গতিকে 1765 চনত কি কৰে, অসমৰ লগত ইংৰাজসকলে মানে বেহা বেপাৰ কৰিব বিচাৰিছিল, কিন্তু যদিও 65ৰ পৰা বিচাৰি আছিল 65ৰ পৰা, কিন্তু পৰা নাছিলে। শেষত গৈ 79তহে এয়া মানে সম্বন্ধটো হৈ গৈ উঠে। আৰু সেই সময়ত ইংৰাজে আমাৰ অসমৰ লগত কি প্ৰধান বেপাৰ কৰিছিল, লোণ, নিমখৰ বেপাৰ কৰিছিল। তাৰপিছত 1765 চনত বংগদেশখন কি হৈছিলে, ইংৰাজৰ হাতলৈকে যায়, মানে পশ্চিমবংগ ইংৰাজৰ হাতলৈ গৈছিল। তাৰপিছত 1779 চনত ইংৰাজে জয়ন্তীয় ৰাজ্য অধিকাৰ কৰে, জয়ন্তীয় ৰাজ্যখন ইংৰাজে অধিকাৰ কৰি লয়। আৰু সেই সময়ত মোৱামৰীয়া বিদ্ৰোহৰ পিছত আহোম ৰজা গৌৰীনাথ সিংহই প্ৰথম ইংৰাজৰ সহায় বিচাৰে। তেতিয়া 1769 চনৰ কথা, সেই সময়ত কি হৈছিলে, মোৱামৰীয়া বিদ্ৰোহ হৈছিল অসমত। আৰু সেই মোৱামৰীয়া বিদ্ৰোহ যেতিয়া হৈছিল, সেই সময়ত আহোমৰ ৰজা আছিল গৌৰীনাথ সিংহ, আৰু গৌৰীনাথ সিংহই নিজক বচাবৰ কাৰণে ইংৰাজৰ সহায় বিচাৰিছিল প্ৰথমবাৰৰ বাবে। আৰু সেয়াই আৰম্ভণি আছিল, ইংৰাজে আমাৰ ৰাজ্যত প্ৰৱেশ কৰিবলৈ সুযোগ এটা পালে। আৰু 1792 চনত কি হৈছিল, কেপ্টেইন ৱেলছ নামৰ লোক এজনে প্রথমবাৰৰ বাবে অসমত স্বইচ্ছাই আহিব পাৰিছিল। কেপ্টেইন ৱেলছে মানে যেতিয়া গৌৰীনাথ সিংহই তেওঁ নিমন্ত্ৰণ জনালে প্ৰথমবাৰৰ বাবে সহায় বিচৰাত, ত' কেপ্টেইন ৱেলছে 1792 তেওঁ স্বইচ্ছাই কি কৰিছিল, অসমত প্ৰৱেশ কৰিছিল। তাৰপিছত বদন চন্দ্ৰই অনা মানৰ পৰা অসমক ইংৰাজে 1826 চনত উদ্ধাৰ কৰে, আৰু ইয়াণ্ডাবু সন্ধিৰ জৰিয়তে অসমখন ইংৰাজৰ অধীনত যায়। আৰু তেতিয়া মানে যেতিয়া অসমক আক্ৰমণ কৰিছিল, মানৰ পৰা অসমক ইংৰাজে বচাইছিল 1826 চনত, আৰু তেতিয়া ইয়াণ্ডাবু সন্ধি হয়, আৰু এই সন্ধি মতে অসমখন ইংৰাজৰ অধীনলৈ যায়, ইংৰাজৰ হাতত অসমখন গুচি যায়। তাৰপিছত ইংৰাজৰ বিৰুদ্ধে স্বাধীনতাৰ যুদ্ধৰ অগ্ৰণী ভূমিকা সেই সময়ত লৈছিল পিয়লি বৰফুকন বৰুৱা, আৰু তেওঁ বদন চন্দ্ৰ মাজুপুত্ৰ আছিল। ৰংপুৰত থকা ইংৰাজৰ বাৰুদ ঘৰ এওঁ জুই লগায়, আৰু পিছত তেওঁক 1830 চনত শিৱসাগৰত ফাঁচি দিয়া হয়। বদন চন্দ্ৰৰ মাজুপুত্ৰ পিয়লি বৰফুকনক ৰংপুৰত এই ইংৰাজৰ যিটো বাৰুদ ঘৰ আছিল, সেই বাৰুদ ঘৰটো তেওঁ জুই লগোৱা কাৰণে 1830 শিৱসাগৰত ফাঁচি দিয়া হয়। এই সময়ত ভাৰতৰ লগতে অসমত স্বাধীনতাৰ যুদ্ধত 1775 মণিৰাম দেৱানে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰে। মণিৰাম দেৱানৰ জন্ম 1806 চনত হৈছিল, আকৌ 1857 চনৰ 26 ফেব্ৰুৱাৰীত মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক যোৰহাটত ফাঁচি দিয়া হয়, আৰু ৰৌনুৱা ৰাজকুমাৰ কন্দৰ্বেশ্বৰ সিংহক কলিকতাৰ জেললৈ পঠিওৱা হয়। 1929 চনত মহাত্মা গান্ধীৰ অসহযোগ আন্দোলনত অসমৰ গুৰি ধৰোঁতা আছিল কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, আৰু দেশভক্ত তৰুণ ৰাম ফুকন আছিলে মহাত্মা গান্ধীৰ অসহযোগ আন্দোলনৰ গুৰি ধৰোঁতা। আকৌ 1926 চনত পাণ্ডুত কি হয়, ভাৰতীয় কংগ্ৰেছৰ অধিৱেশন বহে। 1942 আন্দোলনত লিপ্ত থকাৰ অভিযোগত 1943 কুশল কোঁৱৰক কি কৰা হয়, ফাঁচি দিয়া হয়। তাৰপিছত কমিশ্যনাৰৰ তলত অসম,
ইংৰাজী অসমখন অধিকাৰ কৰি বংগৰ কমিশ্যনাৰ ডেভিড স্কটৰ তলত ৰাখে। অসমখনক কি কৰে, ইংৰাজী অধিকাৰ কৰি লয়, লৈ লৈ বংগৰ যিগৰাকী কমিশ্যনাৰ আছিল সেই সময়ত ডেভিড স্কট, তেওঁৰ তলত অসমখনক ৰাখে। আৰু 1827 আৰু 1828ত অসম উজনি আৰু নামনিত কি হয়, দুভাগ কৰা হয়। 1827-28 চনত এনেকৈ উজনি আৰু তেতিয়াৰ পৰা উজনি নামনি এই যিটো অসমখন বিভাগ হয় তেতিয়াৰ পৰা সেইটো এনেকৈ উজনি নামনি ভাগ হৈয়ে ৰৈ গ'ল। তাৰপিছত মিষ্টাৰ ৰবাৰ্টছনে 1879 চনত অসমৰ কমিশ্যনাৰ হিচাপে আহে আৰু নামনি অংশ নিজৰ তলত ৰাখি উজনি অংশ 50,000 টকা কৰত পুৰন্দৰ সিংহক দি দিয়ে। 1834-34 চনত জেনেৰেল জেকিন্স আৰু 1838-38 চনত গোটেই অসম তেওঁৰ তলত আহে আনে। সেই সময়ত 1834-34 চনত যিটো জেনেৰেল আহিছিলে তেওঁ নিজৰ তলত কৰি লয় অসমখন 38-38 চনত। তাৰপিছত 1879-1879-1879-1879 চনত কৰ্ণেল হকিন্স আহে আৰু 1866-1866ৰ পৰা অসমত বিজুলী ডাকৰ কি হয়, প্ৰচলন হ'বলৈ ধৰে। আকৌ চিফ কমিশ্যনাৰৰ তলত অসম 1864-1867 চনত অসমক বংগৰ পৰা বেলেগ কৰি নতুন চিফ কমিশ্যনাৰ হিচাপে কৰ্ণেল কিটিঙক নিযুক্তি দিয়া হয়। ইয়াৰ পিছত কুইণ্টন ৱাৰ্ডকে ধৰি 6 জন চিফ কমিশ্যনাৰ অসমত আহে। তাৰপিছত 1891 চনত ছাৰ হেনৰি কটন আহে। এওঁ 1901 চনত গুৱাহাটীত কটন কলেজ আৰু ডিব্ৰুগড়ত মেডিকেল কলেজ স্থাপন কৰে। 1902 চনত ছাৰ বেমফিল্ড ফুলাৰ আহে আৰু তেওঁৰ পূৰ্ববংগ অসমৰ প্ৰথম লেফটেনেণ্ট গৱৰ্ণৰ হয়। এওঁৰ দিনতে ৰাজধানী শ্বিলঙৰ পৰা ঢাকালৈ উঠাই নিয়া হয় লেফটেনেণ্ট গৱৰ্ণৰৰ শাসন। ফুলাৰৰ পিছত ছাৰ লেন্সলেট হেয়াৰ গৱৰ্ণৰ হয়। এওঁৰ দিনত আমিনগাঁও কলিকতা ৰেলবাট তৈয়াৰ হয়। আকৌ 1911 চনত ছাৰ চাৰ্লছ বেলি আহে আৰু এওঁৰ দিনত 1911 চনত ভাৰতৰ সম্ৰাট জৰ্জ আহে আৰু অসমক পূৰ্ববংগৰ পৰা ফালি আনি সুকীয়া প্ৰদেশ কৰে আৰু লেজিছলেটিভ কাউঞ্চিল বা ব্যৱস্থাপক সভাখন পাতে। 1912 চনত ছাৰ আৰ্চডেল আৰ্ল চিফ কমিশ্যনাৰ হৈ আহে। এওঁৰ দিনত 1914 চনত প্ৰথম মহাসমৰ হয়, প্ৰথম বিশ্বযুদ্ধ। 1917 চনত কৰ্ণেল পি গাৰ্ডেন আৰ গাৰ্ডেন আহে আৰু তেওঁৰ যত্নতে হেমচন্দ্ৰ বৰুৱা অসমীয়া অভিধান হেমকোষ ছপা হয়। 1921 চনত ছাৰ নিকোলাছ বিটছন বেল আহে। 1922 চনত ছাৰ জন হেনৰি কৰ গৱৰ্ণৰ হয়। 1927 চনত ছাৰ লৰি হেমণ্ড গৱৰ্ণৰ হয় আৰু এওঁৰ দিনত প্ৰথম আৰু দ্বিতীয় খুৰণীয়া বেঞ্চমেল বহে। 1932 চনত ছাৰ মাইকেল কিন আহে আৰু এওঁৰ দিনত তৃতীয় ঘূৰণীয়া মেজমেলখন আৰু সপ্তম জৰ্জৰ মৃত্যু হয়। 1937 চনত ছাৰ ৰবাৰ্ট নীল ৰিড গৱৰ্ণৰ হয় আৰু এওঁৰ দিনত দ্বিতীয় মহাসমৰ হয়। ছাৰ এন ক্ল' 1942 চনত গৱৰ্ণৰ হয় আৰু হেনৰি ফলে নাইট ইংৰাজ নিবাসী অন্তিম গৱৰ্ণৰ হয়। 1947 চনত ছাৰ আকবৰ হাইদৰী নামৰ এজন ভাৰতীয় গৱৰ্ণৰ হয়। ইংৰাজৰ দিনত অসমীয়া সাহিত্য 1818 চনত আত্মাৰাম শৰ্মাই অসমীয়ালৈ বাইবেলখন অনুবাদ কৰে। 1816 চনত মিছনাৰীবিলাক প্ৰথম আলোচনী অৰুণোদয় উলিয়ায়। 1888 চনত আনন্দৰাম ঢেকিয়াল ফুকনে অসমীয়া ভাষাৰ চমু মন্তব্য নামৰ পুথি লিখে। আকৌ 1839 চনত যদুৰাম ডেকা বৰুৱাই অসমীয়া ভাষাৰ অভিধান লিখে। 1857 চনত ৰমাকান্ত চৌধুৰীয়ে অভিমন্যু বধ কাব্য লিখে। 1888 চনত ভোলানাথ দাসৰ হিতাহৰণ কাব্য প্ৰকাশ হয়। গতিকে এনেদৰে অসমত ইংৰাজৰ দিনত বিভিন্ন কামবোৰ চলিছিল। এনেদৰে অসমখনলৈ ইংৰাজ আহে আৰু এনেকৈ বিভিন্ন ধৰণৰ জেনেৰেল গৱৰ্ণৰৰ তল অসমখন বিভিন্ন তেওঁলোকৰ অধীনত শাসন চলিছিল অসমত। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আপোনালোকে কিছু নজনা কথা জানিবলৈ পালে। আৰু যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অতি সোনকালে আমি গিভ অৱে কণ্টেষ্টটো আয়োজন কৰিম। গতিকে আপোনালোকে তাত যাতে পাৰ্টিচিপেট কৰে সেইটো আমি বিচাৰোঁ। ত' আজিলৈ এৰিছোঁ। থেংকছ ফৰ ৱাচিং, বাই বাই।